Hello everyone, welcome to Exam Cracker. আজি আমি ডিসকাস কৰিম অসম টেটৰ বহুত এটা ইম্পৰ্টেন্ট টপিক আসাম জিঅ'গ্ৰাফি। সকলোৱে মোক ৰিকুৱেষ্ট কৰি আছিল আসাম জিঅ'গ্ৰাফি এই টপিকটো ইনক্লুড কৰিবৰ কাৰণে মোৰ চেনেলটোত। সো মই আজি এটো বহুত ৰিসাৰ্চ কৰাৰ পাছত ইনক্লুড কৰিছো। আই হোপ আপোনালোকে ইয়াৰ পৰা উপকৃত হ'ব। সো দেৰি নকৰো আৰু ভিডিঅটো আমি আৰম্ভ কৰো। সো অসমৰ মাটিকালি কিমান 78,438 বৰ্গ কিলোমিটাৰ। ইয়াত যিমানখিনি মেইন পইণ্টছ আছে মই সেইখিনিহে ইয়াতে ডিসকাস কৰিম। আৰু ৰাজ্যখনৰ অসমখনৰ উত্তৰ অংশৰ ফালে আছে ব্ৰহ্মপুত্ৰ সমতল আৰু বৰাক সমতল আছে আমাৰ দক্ষিণ ফালে। আৰু ব্ৰহ্মপুত্ৰ উপত্যকাৰ পূব ফালে আছে তিনিচুকীয়া জিলা শদিয়া মহকুমাৰ পৰা পশ্চিমে ধুবুৰী জিলা আছে। আৰু ইয়াত 18খন প্ৰশাসনিক জিলা আছে। মনত ৰাখিব ব্ৰহ্মপুত্ৰ উপত্যকাত 18খন প্ৰশাসনিক জিলা আছে। ইয়াৰ বাহিৰেও সমতলখনত 4খন বড়োলেণ্ড টেৰিটৰিয়েল স্বায়ত্তশাসিত জিলা আছে। আৰু এই জিলাকেইখনৰ নাম হৈছে ওদালগুৰি, বাক্সা, চিৰাং আৰু কোকৰাঝাৰ। মনত ৰাখিব 4খন, প্ৰথমতে 3খন আছিলে, এতিয়া 4খন হ'ল ওদালগুৰি, বাক্সা, চিৰাং আৰু কোকৰাঝাৰ। উত্তৰপাৰৰ প্ৰধান উপনৈসমূহ। ব্ৰহ্মপুত্ৰৰ উত্তৰপাৰৰ উপনৈসমূহ হৈছে সোৱণশিৰি, ৰঙানৈ, দিক্ৰং, বুৰৈ, বৰগাং, জীয়া, ভৰলু, গাভৰু, জীয়া, ধনশিৰি, বৰনদী, পাগলদিয়া, মানস, চম্পাৱতী, সৰলভঙা, গদাধৰ, সোণকোষ আদি। আৰু দক্ষিণ পাৰৰ উপনৈসমূহ ইয়াতে আছে, আপোনালোকে চাই ল'ব। এতিয়া আহিলে বৰাক উপত্যকা। বৰাক উপত্যকা আমাৰ ক'ত আছে? অসমৰ দক্ষিণ ফালে আছে। আৰু ইয়াৰ 3খন মূল জিলা হৈছে কাছাৰ, কৰিমগঞ্জ আৰু হাইলাকান্দি। আৰু শিলচৰ হৈছে ইয়াৰ মুখ্য চহৰ। এতিয়া আহিলো অসমৰ জলবায়ু। অসমৰ জলবায়ু আচলতে মৌচুমী জলবায়ু হয় আৰু সেমেকা প্ৰকৃতিৰ হয়। আৰু অসমৰ জলবায়ু শীত, প্ৰাক মৌচুমী, মৌচুমী আৰু উত্তৰ মৌচুমী এই 4টা ভাগত ভগোৱা হৈছে। আৰু ইংলিছ মিডিয়ামখিনিৰ কাৰণেও মই ভিডিঅ'টোৰ শেষত মই ইংলিছত লিখা আছে, আপোনালোকে সেইখিনি নোট কৰি ল'ব। সো ইংলিছ মিডিয়াম সকলে চিন্তা কৰিব নালাগে। আৰু নৱেম্বৰ মাহত আমাৰ অসমত শীত হয়। ফেব্ৰুৱাৰী এপ্ৰিল মাহৰ পৰা প্ৰাক মৌচুমী, মে মাহত মৌচুমী হয়, আগষ্ট অক্টোবৰত উত্তৰ মৌচুমী হ'ব। মনত ৰাখিব। এটা কথা ইয়াত মই কেনেকে মনত ৰাখো মই এইটো কৈছো যে মে আৰু জুন, মে যিহেতু ম আখৰৰ পৰা আৰম্ভ হৈছে, মেৰ পৰা আমি মৌচুমী বায়ু দেখিবলৈ পোৱা যায়। আৰু মেৰ আগৰখিনি প্ৰাক মৌচুমী ফেব্ৰুৱাৰীৰ পৰা। আৰু নৱেম্বৰ জানুৱাৰীটো জানেই আমি লেপ লৈ থাকো, সো শীতকাল হ'ব। এনেকে মনত ৰাখিব। ব্ৰহ্মপুত্ৰ আগলি ভাগ চাংপু নৈ। এই নৈ উৎপত্তি তিব্বতৰ কৈলাশ পৰ্বতৰ চেমা-য়ুডুং নামৰ হিমবাহৰ পৰা হৈছে। সো কোনটো হিমবাহৰ পৰা ব্ৰহ্মপুত্ৰ নদীখনৰ উৎপত্তি হৈছে? চেমা-য়ুডুং। আৰু ইয়াৰ উচ্চতা হৈছে 5,150 মিটাৰ। আৰু তিব্বতী ভাষাত চাংপু শব্দৰ অৰ্থ হৈছে প্ৰতিশোধক বা পিউৰিফায়াৰ। শদিয়াৰ পশ্চিমৰ দিবাং, লোহিত, দিহাং সংগমৰ পৰা অসম উপত্যকাৰ মাজেদি ব্ৰহ্মপুত্ৰ ৰূপে 650 কিলোমিটাৰ বৈ গৈ বাংলাদেশত সোমায়। আৰু দিহাং, দিবাং আৰু লোহিত এইকেইখন হৈছে ব্ৰহ্মপুত্ৰৰ প্ৰধান মানে এইখিনি হৈছে আমাৰ নদী, যাৰ নাম আমি কিছুমান জেগাত ব্ৰহ্মপুত্ৰ দিবাং, লোহিত বা দিহাং বুলিও আমি জানো। আৰু ব্ৰহ্মপুত্ৰৰ বুকুত পৃথিৱীৰ সৰ্বোচ্চ নদীদ্বীপ মাজুলী আছে, যাৰ হৈছে মাটিকালি হৈছে 1250 বৰ্গ কিলোমিটাৰ। আৰু সকলোতকৈ সৰু হৈছে আমাৰ উমানন্দ। বৰাক উপত্যকাৰ কথা অকণমান পঢ়ো এতিয়া। বৰাক উপত্যকা আমাৰ দক্ষিণ অঞ্চলত অৱস্থিত, সেইকাৰণে আমাক দক্ষিণ অসম বুলিও জনা যায়। বৰাক উপত্যকা মেইন চহৰ হৈছে শিলচৰ। আৰু বৰাক নামেদি আমাৰ বৰাক উপত্যকা, সেইটো নদীখনৰ পৰা আমাৰ বৰাক উপত্যকা হৈছে। আৰু 3খন প্ৰশাসনিক জিলা কাছাৰ, কৰিমগঞ্জ আৰু হাইলাকান্দি জিলাৰে গঠিত হয়। আৰু 1947 চনত চিলেট জিলাৰ পৰা কৰিমগঞ্জ পৃথক কৰা হৈছিল। এইটো কেতিয়াবা এক্সামত আহে যে কৰিমগঞ্জখন চিলেট জিলাৰ পৰা পৃথক কৰা হৈছিল কেতিয়া? 1947 চনত। আৰু বৰ্তমান চিলেট জিলা ক'ত আছে? বাংলাদেশৰ অন্তৰ্গত। 2021 চনত অসমৰ জনসংখ্যা বৃদ্ধিৰ হাৰ হৈছে 17.07%। আৰু সেই লোকপিয়ল মতে মানে 2011 চনৰ লোকপিয়ল মতে বা চেনচাছৰ মতে অসমৰ গড় জনসংখ্যা বৃদ্ধিৰ হাৰ অধিক শতাংশৰ জনসংখ্যা বৃদ্ধিৰ জিলাকেইখন হৈছে ধুবুৰী, গোৱালপাৰা, মৰিগাঁও, বৰপেটা, দৰং, বঙাইগাঁও, হাইলাকান্দি, কাছাৰ, নগাঁও। মানে ইয়াৰ মিনিংটো হৈছে কি অসমৰ জনসংখ্যা বৃদ্ধিৰ হাৰ আছে 17.07%। আৰু ইয়াতকেও অসমৰ জনসংখ্যাতকেও বৃদ্ধি হোৱা
আমাৰ ডিষ্ট্ৰিক্ট কেইখন হৈছে এইকেইখন ধুবুৰী, গোৱালপাৰা, মৰিগাঁও, বৰপেটা। ইয়াত অসমৰ জনসংখ্যা যিমান বৃদ্ধি হৈছে তাতকৈ বেছি এই ডিষ্ট্ৰিক্ট কেইখনত জনসংখ্যা বৃদ্ধিৰ হাৰ পৰিলক্ষিত হয়। খুব কনচাইজ কৰিব বিচাৰিছোঁ কাৰণ ইমানখিনি পঢ়ি থকা আপোনালোকৰো ধৈৰ্য নহ'ব আৰু পৰীক্ষা যিহেতু বহুত চমি চপি আহিছে সেইকাৰণে মই খুব কনচাইজ আৰু টু দ্য পইণ্ট ইয়াত ইনক্লুড কৰিবৰ কাৰণে চেষ্টা কৰিছোঁ। চ' 2011 লোকপিয়ল অনুসৰি বা চেঞ্চাছৰ মতে টোটেল পপুলেশ্যন আমাৰ আছিলে 311,69272। চ' এইটো ফিগাৰটো আপোনালোকে মনত ৰাখিব আৰু জনসংখ্যাৰ ফালৰ পৰা আৰু অসমৰ স্থান হৈছে বেলেগ ৰাজ্যকেইখনৰ ভিতৰত 15 নম্বৰ আৰু আমাৰ ঘনত্ব ডেনচিটি হৈছে 397 কিলোমিটাৰ। 2000 চেঞ্চাছৰ মতে আৰু কেইটামান ফেক্ট আমি জানি লওঁ কাৰণ চেঞ্চাছ আপোনালোকৰ পৰীক্ষাত নিশ্চিতভাৱে দুটা কুৱেশ্যনছ আহিবই। আৰু টোটেল পপুলেশ্যন হৈছে জনসংখ্যা মুঠ পপুলেশ্যন ক'ত চবতকৈ বেছি, নগাঁৱত চবতকৈ বেছি আৰু লৱেষ্ট হৈছে ডিমা হাছাও। টোটেল ৰুৰেল পপুলেশ্যন আৰু গাঁৱৰ অঞ্চলৰ জনসংখ্যা নগাঁৱত সকলোতকৈ বেছি, ডিমা হাছাওত সকলোতকৈ কম। আৰু আমাৰ চহৰীয়া অঞ্চলৰ ভিতৰত আমাৰ কামৰূপ মেট্ৰত সকলোতকৈ জনসংখ্যা বেছি আৰু বাক্সাত সকলোতকৈ কম। আৰু পাৰ্চেণ্টেজ অফ পপুলেশ্যন গ্ৰথ মানে শতকৰা জনসংখ্যা বৃদ্ধিৰ হাৰ ক'ত বেছি, ধুবুৰীত বেছি আৰু কোকৰাঝাৰত কম। আৰু লিটাৰেচি ৰেট মানে শিক্ষিত হাৰ হৈছে কামৰূপ মেট্ৰত সকলোতকৈ বেছি আৰু ধুবুৰীত সকলোতকৈ কম। ছেক্স ৰেচিঅ' মানে হৈছে প্ৰতিজন 1000জন পুৰুষৰ বিপৰীতে কিমান মহিলা আছে, 1000জন পুৰুষৰ বিপৰীতে কিমান মহিলা আছে, সকলোতকৈ বেছি আছে মৰিগাঁৱত আৰু সকলোতকৈ কম আছে কামৰূপ মেট্ৰ'। আৰু ডেনচিটি আমাৰ অসম ঘনত্ব অনুযায়ী পপুলেশ্যন ঘনত্ব বা জনসংখ্যা ঘনত্ব অনুযায়ী কামৰূপ মেট্ৰ' সকলোতকৈ বেছি পপুলেশ্যন আছে আৰু ডিমা হাছাওত সকলোতকৈ কম পপুলেশ্যন আছে। আৰু কিছুমান বুকত আপোনালোকে বেলেগ বেলেগ ডাটা পাব পাৰে কাৰণ বেলেগ বেলেগ ডাটা কিহৰ কাৰণে হ'ব তেওঁলোক 2011 ফ'ল' কৰা নাই কাৰণে হ'ব পাৰে, কিন্তু এইটো বহুত বেছি অথেণ্টিক হয়। মই ডাইৰেক্টলি চেঞ্চাছৰ ৰিপৰ্টৰ পৰা এইটো ইয়াতে পুট কৰিছোঁ। চ' এইটো অথেণ্টিক ডাটা হয় আৰু এইখিনি আপোনালোকে ফ'ল' কৰিব বুলি আশা ৰাখিলে। অসমৰ HDI হিউমেন ডেভেলপমেণ্ট ৰিপৰ্টত অসমৰ স্থান হৈছে 0.607 আৰু ইয়াৰ ৰেংক হৈছে 30 আৰু লিটাৰেচি শিক্ষিত হাৰ হৈছে অসমৰ 72.19% আৰু ছেক্স ৰেচিঅ' হৈছে 958। অসমৰ ছেক্স ৰেচিঅ' 958 মনত ৰাখিব। আৰু 2011 চনত ভাৰতৰ মুঠ জনসংখ্যা 2.58% অসমৰ জনসংখ্যাৰ দ্বাৰা গঠিত। আৰু অসমৰ মানে ভাৰতৰ যিমান জনসংখ্যা আছে তাৰে 2.58% অসমৰ জনসংখ্যাৰ দ্বাৰা গঠিত হয়। এতিয়া আহিলো আমি ৰাষ্ট্ৰীয় উদ্যানখিনিলৈ। ৰাষ্ট্ৰীয় উদ্যান হৈছে প্ৰথমখন আমি জানোৱেই কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান ক'ত অৱস্থিত, গোলাঘাট জিলা, নগাঁও। আৰু ইয়াৰ 858 বৰ্গ কিলোমিটাৰ আৰু ইয়াত কিহৰ কাৰণে গড়, বাঘ, বনৰীয়া ম'হ, হলৌ বান্দৰ আদিৰ কাৰণে বিখ্যাত হয়। ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান তিনিচুকীয়া জিলা আৰু ডিব্ৰুগড় জিলাত আছে 340 বৰ্গ কিলোমিটাৰ আৰু ইয়াতে অন্য ঘৰচীয়া ঘোঁৰা আৰু বনৰীয়া ম'হৰ কাৰণে বিখ্যাত। ওৰাং ৰাষ্ট্ৰীয় উদ্যান ক'ত আছে, দৰং জিলা, শোণিতপুৰ জিলাত আছে আৰু 78.91 বৰ্গ কিলোমিটাৰ, গড়, বাঘ আৰু হাতীৰ কাৰণে বিখ্যাত। মানস ৰাষ্ট্ৰীয় উদ্যান বাক্সা জিলাত আছে 500 বৰ্গ কিলোমিটাৰ, বাঘ, বনৰীয়া ম'হ, সোণালী বান্দৰৰ কাৰণে বিখ্যাত। নামেৰি ৰাষ্ট্ৰীয় উদ্যান শোণিতপুৰ জিলাত আছে 200 বৰ্গ কিলোমিটাৰ, ইয়াত ধনেশ পক্ষী আৰু সোণালী মহাচীৰ পোৱা যায়। আৰু কাজিৰঙা নেশ্যনেল পাৰ্কৰ এনাউন্সমেণ্ট এওঁলোকক কেতিয়া কৰা হৈছিল, কাজিৰঙাত কৰা হৈছিল 1974ত, ডিব্ৰু চৈখোৱাক কৰা হৈছিলে 1991 মাৰ্চত, ওৰাং ৰাষ্ট্ৰীয় উদ্যানক কৰা হৈছিল 1999, 13 এপ্ৰিল মানসক কোৱা হৈছিলে 1990 আৰু নামেৰিক কৰা হৈছিল 1998 15 নৱেম্বৰ। এইখিনি কথা আপোনালোকে মনত ৰাখিব। আৰু সকলোতকৈ প্ৰথমতে কাক কৰা হৈছিলে, কাজিৰঙা। আৰু এনেকুৱা ধৰণৰ প্ৰশ্নও আহিব পাৰে যে মাটিকালিৰ হিচাপত আমাৰ 5খন যে ৰাষ্ট্ৰীয় উদ্যান আছে, ৰাষ্ট্ৰীয় উদ্যানখিনিক আপোনালোকে ভাগ কৰক প্ৰথমৰ পৰা লাষ্টলৈ, এনেকৈও প্ৰশ্ন কেতিয়াবা আহিব পাৰে। এতিয়া আহিলো আমাৰ বৰাইল পৰ্বত। বৰাইল পৰ্বত জানে সকলোতকৈ ডাঙৰ পৰ্বত, উত্তৰ পূব ভাৰতৰ এখন অন্যতম পৰ্বতমালা হয়। অসম, মণিপুৰ, নাগালেণ্ডৰ কিছু অংশ জুৰি আছে। বহুত ইম্পৰ্টেণ্ট, বৰাইল পৰ্বতখন কোনকেইটা অঞ্চল জুৰি আছে, অসমতো আছে, মণিপুৰ আৰু নাগালেণ্ডৰ অঞ্চলতো জুৰি আছে। আৰু ইয়াৰ প্ৰধান জিলা
ক'ত অৱস্থিত? ডিমা হাছাও জিলাত বৰাইল পৰ্বতখন আচলতে অৱস্থিত হয় আৰু অসমৰ আটাইতকৈ ওখ আৰু দীঘল পৰ্বতেই হৈছে বৰাইল পৰ্বত আৰু ইয়াৰ আটাইতকৈ ওখ শৃংগটোৰ উচ্চতা হৈছে 1380 মিটাৰ বৰাইল শৃংগ আৰু এই পৰ্বত হৈছে বিশাল হিমালয় পৰ্বতমালাৰ অংশবিশেষ। বৰাইল পৰ্বততে বিয়পি আছে বৰাইল অভয়াৰণ্য, জীৱ বৈচিত্ৰ্যৰ বাবে বিখ্যাত আৰু এই পৰ্বতৰ পৰা নিকটতম চহৰ হৈছে আমাৰ হাফলঙৰ ওচৰত আছে আমাৰ বৰাইল অভয়াৰণ্য আৰু ইয়াৰ উৎপত্তি হৈছে দক্ষিণ অসমৰ বৰাকত। সেইকাৰণে একচুৱেলি বৰাইল নাম হৈছে বৰাকত অৱস্থিত, ই ব্ৰহ্মপুত্ৰ উপত্যকাত নাই। বৰাইল পৰ্বতখন ক'ত অৱস্থিত সেইটো আপোনালোকক প্ৰশ্ন আহিব পাৰে। এতিয়া আহিলো আমি পাটকাই। পাটকাই বহুত বেছি ফেমাছ কিহৰ কাৰণে হয়? কাৰণ আমাৰ আহোমসকল পাটকাই পাৰ হৈয়ে অসম সোমাইছিল আৰু ভাৰতৰ উত্তৰ পূব অঞ্চলত আৰু ম্যানমাৰত এই পাটকাই পৰ্বত আছে। মনত ৰাখিব, উত্তৰ পূব অঞ্চল আৰু ম্যানমাৰত পাটকাই পৰ্বত অৱস্থিত। এই জৈৱ বৈচিত্ৰ্যৰ বাবে চহকী ঘন চিৰসেউজীয়া বৰ্ষাৰণ্যৰে ভৰা এখন অঞ্চল হয় ইয়াতে আৰু পাটকাই পৰ্বত অসম, অৰুণাচল, নাগালেণ্ডৰ উপৰিও ম্যানমাৰলৈকে বিস্তৃত হৈ আছে। মানে পাটকাই পৰ্বতৰ এটা অংশ অসমত, অৰুণাচল প্ৰদেশত আৰু নাগালেণ্ডতো আছে আৰু মেইনলি আমাৰ ম্যানমাৰ দেশলৈকে আছে। পাটকাই পৰ্বতৰ পৰা অসমৰ বুঢ়ীদিহিং আৰু নদীদিহিং নদীৰ উৎপত্তি হৈছে। বহুত ইম্পৰ্টেণ্ট হয় কাৰণ এইটো বহুত কিছুমান এক্সামত আহে। পাটকাই পৰ্বতৰ পৰা অসমৰ কি নদী উৎপত্তি হৈছে? অসমৰ বুঢ়ীদিহিং আৰু নদীদিহিং আছে। নদীদিহিং নদী মিচিমি আৰু পাটকাই পৰ্বতৰ সংযোগস্থলীৰ পৰা প্ৰথমে দিউম নাম লৈ বৈ আহিছে। পাটকাইৰ পৰা ওলোৱা আন কেইখন নদী হৈছে নামফুক, তিৰাপ আৰু দিবাং বা দিল্লী নৈ। কিন্তু অসমৰ কি হয়? বুঢ়ীদিহিং আৰু নদীদিহিং, মনত ৰাখিব। আৰু ইয়াৰ উপৰিও পাটকাই মিচিমি পৰ্বত শ্ৰেণীৰ পৰা ভালেমান নৈ উপনৈ ওলাই অৰুণাচল হৈ প্ৰবাহিত হৈছে। পাটকাই হ'ল আন্তৰ্জাতিক প্ৰব্ৰজনৰ অন্যতম গিৰিপথ। পাটকাইৰ দ্বাৰা আমাৰ আন্তৰ্জাতিক বাণিজ্যবিলাক সম্ভৱ হয় আৰু চীনৰ ইউনান প্ৰদেশৰ পৰা মধ্য তথা পশ্চিম ভাগৰ ভাৰতবৰ্ষ চলা বিশ্বৰ অন্যতম প্ৰধান ৰেচম পথটোৱেই হৈছে পাটকাই পৰ্বত। আৰু পাটকাই পৰ্বতটো এটা একচুৱেলি গিৰিপথ হয়। এই গিৰিপথৰ যোগেদি চীন আৰু ভাৰতবৰ্ষৰ আৰু পশ্চিম ভাৰতবৰ্ষৰ মাজত কি হয়, আমাৰ বিভিন্ন ধৰণৰ বেচা কিনা কৰা হয় বা বিভিন্ন ধৰণৰ বাণিজ্যিক সূত্ৰে এই পাটকাই পৰ্বতটো বহুত বেছি ইম্পৰ্টেণ্ট হয়। চীনৰ ইউনান অঞ্চলত অৱস্থিত মংমাও ৰাজ্যৰ পৰা অহা চাওলুং চুকাফাই পাটকাই পাৰ হৈ অসমৰ আহোম ৰাজ্য প্ৰতিষ্ঠা কৰিছিল। চীন দেশৰ মংমাও এই ৰাজ্যখনৰ পৰা আহিছিলে আমাৰ আহোমসকল আৰু এই পাটকাই পাৰ হৈ আমাৰ চুকাফা, আহোমৰ প্ৰথম ৰজা চুকাফাই অসমত প্ৰৱেশ কৰিছিল। এই পাটকাই পৰ্বতটোত আছে শৃংগ, সকলোতকৈ ওখ মাউণ্ট চাৰামতি শৃংগ আৰু ইয়াৰ উচ্চতা হৈছে 3826 মিটাৰ 12 ফুট আৰু ইয়াৰ অৱস্থিতি কৰিছে ভাৰত আৰু ম্যানমাৰ। ইয়াত মই ইংলিছ মিডিয়ামখিনিৰ কাৰণে আপোনালোকক দি দিছোঁ ব্ৰহ্মপুত্ৰ ভেলী, বৰাক ভেলী, ক্লাইমেট, দ্য বাৰাইল ৰেঞ্জ, পাটকাই ৰেঞ্জ, সকলোখিনি ইয়াত কভাৰ আছে। আপোনালোকে ইয়াতে চাই ল'ব। আৰু যোনটো চেনচাছ আছে 2011 চনৰ চেনচাছৰখিনি মই ডাটা অলৰেডি ইয়াতে দিয়া আছে, আপোনালোকে ইয়াতে নোট কৰি ল'ব। চ' আজি ইমানখিনিয়ে ডিছকাছ কৰিলোঁ। আই হোপ ইয়াৰ পৰা আপোনালোকৰতো কুৱেশ্যনটো আহিবই, বিকজ অসমৰ জিঅ'গ্ৰাফি যেতিয়া কভাৰ হৈছে চ' ইয়াৰ পৰা নিশ্চয়কৈ কুৱেশ্যনছ আহিব। চ' ইংলিছ মিডিয়ামখিনি ইয়াৰ পৰা আপোনালোকে নোট কৰি ল'ব পাৰে, ঠিক আছে। আৰু যদি অলৰেডি হৈ যোৱা আমাৰ ভিডিঅ'বিলাকৰ কোনোবাই এতিয়ালৈকে পোৱা নাই PDF-খিনি, এই PDF-খিনি পাবৰ কাৰণে আমাৰ এটা নম্বৰ আছে, এই নম্বৰটোত আপোনালোকে যোগাযোগ কৰক। এইটো নম্বৰ 6000575929 নম্বৰত যোগাযোগ কৰিব পাৰে। আফটাৰ এটা মিনিমাম ফি পে' কৰি পেলাই আপোনালোকে PDF-খিনি ল'ব পাৰে আৰু আমাৰ অনলাইন ক্লাছত যোগ দিব পাৰে। আৰু ইয়াৰ ভিতৰতে আমাৰ টেষ্ট চিৰিজখিনি থাকিব 500 MCQ। 500 MCQ টেষ্ট চিৰিজ পাৰ্ট 4লৈকে অলৰেডি আমাৰ হৈ গৈছে। যদি কোনোবাই চোৱা নাই আগৰ ভিডিঅ'কেইটা চাই ল'ব, ঠিক আছে। আৰু UGC নেটৰো ক্লাছ আমাৰ হৈ থাকে, নেট আৰু স্লেটৰ কাৰণে, ইকনমিক্স আৰু জেনেৰেল পেপাৰৰ কাৰণে হৈ থাকে। এই নম্বৰটোত আপোনালোকে যোগাযোগ কৰিব পাৰে। আৰু এটা বস্তু মই আপোনালোকক কওঁ, যদি কোনোবাই যদি মোৰ ভিডিঅ'খিনি পোৱা নাই, আপোনালোকে মোৰ এই প্লেলিষ্ট ছেকশ্যনত গৈ এই ভিডিঅ'খিনি পাব পাৰে। এইটো হৈছে মোৰ প্লেলিষ্ট ছেকশ্যন, ইয়াতে আপোনালোকে ভিডিঅ'খিনি পাব পাৰে। মই সকলোখিনি কভাৰ কৰা আছে, জিঅ'গ্ৰাফী, আছাম টেট,
আৰু টেষ্ট চিৰিজ, হিষ্ট্ৰী অফ আছাম, ইকনমি সকলোখিনি কভাৰ কৰা আছে। আপোনালোকে ইয়াৰ পৰা চাই ল'ব। থেংক ইউ, গড ব্লেছ ইউ অল।